তোর পার্বতী হাম পানে ব্রহ্ম কুয়া স্নান করি উঠি স্নান করি উঠি ঠিক করে কাটতে পথ জল পান নিজেও কাপড় হাতি কাছে সুশি মাগি যাবলে মহাদেব মাসে পাশে মহাদেব মাটি তোমার কথাতে শুনি তোমার কথাতে ঘৰতে বহি বহি ঘৰতে বহি বহি পাৰ্বতী বলে তোমার কি কৰা কৰিছা পার্বতী গমন করিলা কত বেলি লক্ষ্মীর ঘর লক্ষ্মীর ঘরলৈ যাই পার্বতী দেখেছি হ্যাঁ তো দেখে যায় লক্ষ্মী দেবীর ঘর Yeah.
এতিয়া চোৱাচোন অশুভ গলে লাগে চিন্তা গামোচা কৰে লৈ এই চোৱাখন গমে চোৱাখন বনোৱা তাও থাকিব লাগেচোন আহি নানা কথা ভাবি ভাবি এই বিচনা নানা কথা ভাবি ভাবি এই বিচনা ৰাতি হলে টোপনি এতিয়া আমাৰ কিনে চোৱা চোৱা ও আমার নাই সুন্দর ঘর টাকা পয়সা নাই কি সুন্দর আমার ও টাকা পয়সা নাই আমার দেখা সুন্দর ঘর নাক বজায় খুঁড়ি থাকা নাক বজায় খুঁড়ি থাকা তুমি যে মোক সদায় টকা পইচা ঘৰৰ কথা কৈ থাকা তুমি তোমাক মই এটা কথা কম তুমি বেয়া নাপাবা এৰা পাৰ্বতী তোমাক জন্ম দিছে কোনে তোমাৰ নাম থৈছে কোনে তোমাক শিক্ষা দীক্ষা দিছে কোনে তোমাক বিয়া দিছে কোনে তুমি মৰাৰ পিছত তোমাক শ্মশানক দাঙি নিব কোনে আৰু তুমি মৰাৰ পিছত যিখিনি সম্পত্তি ভাগে থাকিব সেইখিনি ভাগে খাব কোনে তোমাৰ বোলা বস্তুজাত কি আছে কি আছে সেই গতিকে কৈছে অস্থিৰম জীৱিতং লোকে অস্থিৰ ধন যৌৱনেৰে অস্থিৰ পুত্ৰ দাৰিশ্য ধৰ্মকীৰ্তি দয়ং স্থিৰম হেৰা পাৰ্বতী তোমাৰ ৰূপ যৌৱন টকা পইচা ভাৰ্যা পুত্ৰ সকলো সংসাৰত এৰি থৈ যাব লাগিব মাত্ৰ লৈ যাব লাগিব ধৰ্ম কীৰ্তি দয়ং স্থিৰম ধৰ্মৰ ৰহস্যখিনিয়ে তুমি থৈ যাব লাগিব গতিকে তুমি টকা পইচা কথা নকবা ঘৰৰ কথা মোক ক'ব নালাগে সেইবিলাক বাদ দিয়া কি কথা শুনি পাৰ্বতীয়ে কপালে চাপৰ মাৰি শ্রেষ্ঠ দেবতা জনৰ এই ঘৰৰ মুধাৰে কিন্তু তৰা দেখা পায় অন্য দেৱগণৰ লগত থাকে ৰথ ৰখি আৰু আমাৰ গোহাঁই চিৰদিন ঘূৰি ফুৰিলক দামৰাৰ পিঠি পিঠি অন্য দেৱগণৰ যত আচন্ত গৃহিণী কাণৰ কেৰু হাতৰ খাৰু পিন্ধে কিনি কিনি আৰু মই সোণৰ পিন্ধিম দূৰৰ কথা পিতলৰ পিন্ধিব নাপাওঁ কেমিকলৰ পিন্ধাতে মোৰ জন্ম চাগল আৰু দেৱগণৰ তিৰোতাবিলাকৰ দিনে তাৰে চাৰিযোৰ কাপোৰে সলাই দিনে
চাৰিলৰ কাপোৰে সলাই আৰু মোৰ এজৰ কাপোৰেৰে মোৰ বছৰ বছৰ যায় এজৰ কাপোৰেৰে মোৰ বছৰ বছৰ যায় ও পাৰ্বতী বলে মই ও এককে নাজানো লক্ষ্মীৰ দৰে ঘৰ এটা লাগে টানি টানি কয় ফুল পানী সোনা চপা আনৰ হোৱা দেখা পালে নিজৰ ঘৰৰ হব বস্তু দেখাত দে আনৰ ঘৰৰ বস্তু গিৰিয়েকৰ কথা কিন্তু চিন্তা কৰা ঠিক তেনেদৰে তুমিও দেখা পাই লক্ষ্মী দেৱী তোমাকো লগা হল তোমাকো লগা হল শিৱৰ বচন শুনি পাৰ্বতী সুন্দৰী নির্বংশ হলিয়ে ভাল আছিল কি করা যায় আর যদি মই বেশিকে বুঝাব যাও মোর ভাঙা চিলিমটোও ভাঙি ফেলব গতিকে এটা ঘর সাজি দিব লাগিব মই তোমাৰ লগত ধেমালিয়ে কৰি আছো তোমাৰ কথা মই শুনিম তুমি যিদিনা লক্ষ্মীৰ ঘৰত গৈছিলা সেইদিনাই মই সকলো টকা পইচা ধন ধনৰ ব্যৱস্থা কৰিছো কুবেৰৰ ঘৰলৈ যাই আহা এতিয়া আমি বিশ্বকৰ্মাৰ ওচৰলৈ যাওঁ বিশ্বৰ কৰ্মাই আমাক সোণাৰী এটি ঘৰ সজাই দিব বলা শিৱ গোসাঁই পাৰ্বতী বিশ্বকর্মায় বহিবা আগমনের কথা পাই আগমনের কথা পাই বহিবে বলে কহুনা তোমার ভাঙে পাচ্ছে ঘরে কি লাগে জি ধরে ঘরে কি লাগে জি কিন্তু সেই তেনেকুৱা ঘৰ হ'ব লাগিব জানা তুমি সেই ঘৰ মোক সোণাৰে বান্ধি দিব লাগিব হ'ব লাগিব সেই ঘৰ অতিকে সুন্দৰ তুলনা নাই তুমি সোণৰে বান্ধিবা এতিয়া মই যাওঁ স্বর্ণ গৃহ দেখি রজা লোভ লাগি যায়
কল্পনা কৰিছে ৰজাই কল্পনা কৰিছে ৰজাই ৰাৱণে মনে মনে ভাবে এই ঘৰত শিৱ বাবা শোভা এই ঘৰত শিৱ বাবা শোভা আমার দরে রোজা এই আমার দরে রোজা ঠিক আছে রাবণে মনে মনে ভাবে পূজার শেষত দক্ষিণাতে এই ঘৰটো ল'ব দক্ষিণাতে এই ঘৰটো ল'ব হাবি হাবি রাবণ রজায় আনন্দ হাবি হাবি রাবণ রজায় পুরোহিতক দেখি সে আগবঢ়াই আছে বেছে পুরোহিতক এই আছে বেছে পুরোহিত ওজান রজা আনি দিলে সুদান বাজি পুঠি মেলি লয় বাজি পুঠি মেলি লয় পূজাত বহি ৰাৱণ ৰজা মনে দেখি রজা লোভ লাগি কল্পনা করিছে বহু কল্পনা করিছে বহু কতবেলি পূজা ভাগ সমাজ কৰা সকলৰে হাতে হাতে সকলৰে হাতে হাতে তাৰ পিছত ভ্ৰমৰ কথা দিনে কপাল মা প্ৰসাদ সিজা আৰু প্ৰণামী এই হুমৰ বাৰী বহাধাৰী এই হুমৰ বাৰী
এতিয়া যাওঁ দক্ষিণা লবৰ বাবে অপেক্ষা কৰি পাৰ্বতীয় দক্ষিণা দিবলৈ আহিলা এই পাৰ্বতীয় দক্ষিণা দিবলৈ আহিলা তো হাঁহি হাঁহি পাৰ্বতীয়ে সোধে ৰাৱণ তেতিয়া কোৱা দেউ যি মাজা তাকে দি কহিল নিশ্চয় কথা শুনি ৰাৱণ ৰজা আচৰিত হয় কি কলা হয় মই যি মাগো তুমি তাকে দিবা পাৰ্বতী বলে মোৰ সত্য অংগীকাৰ যি বস্তু মাগা তোমাক মই দিম অন্যথা নহয় আমাৰ তেনেহলে শুনা ও দিয়া তেন্তে পাৰ্বতীয়ে এই দান দিয়া মোক চৰণে প্ৰণাম জনা অন্যয়ে কলে লাগে তোমাৰ চৰণ গৃহ লাগে দান দিয়া নকৰি কথা শুনি পাৰ্বতী পূৰ্বে কৰিছে পূৰ্বে কৰিছে ওরা বলল লোভিয়া মন ও দেবী না তই শান্তিৰে ইয়াত কৰিব নোৱাৰা তোৰ ইষ্ট কুটুম্বৱতী বংশ সকলো এই স্বৰ্ণগৃহতে ধ্বংস হব মোৰ কথা কেতিয়াও লৰচৰ নহব মোৰ স্বামী ৰংহে এক অৱতাৰ ধৰি স্বৰ্ণলংকা জুই দিব যাব ধ্বংস কৰি মোৰ স্বামী ৰংহে এক অৱতাৰ ধৰি স্বৰ্ণলংকা জুই লগাই দিব ধ্বংস